মই অলপ কুরবান আলীর ঘর আল্লাহরে কি কথা কও থাবরেকল ভাড়া বুঝাও হ্যালো কেরা রে কেরা ফোন করছো কেরা রিনা রাইত্রে কেথা নিজে মোবাইল টিলে টিপা টিপি কেরা করে আমি করি আজ রিনা থাবরেকল ভাড়া বুঝাও হ্যাঁ গায়ে হাত দিয়ে দেখো তো লহরে সবাই চলো ভ্যাকসিন নিতে যাই আরে চলো লহরে সবাই চলো ভ্যাকসিন নিতে যাই কি হলো কুরবান ভাই তুইও যে আর আপনি তো ললে হে করুণার হতে জুজু বলে তুমি হারিকভাবে পূর্ণ সক্ষম হবা আব্বা তোমার মাথায় না কবর আছে কবর আছে কে রে গলো রে পুরা বাটুরির ভয় না খাবো ভয় না খাবো নিজে ভ্যাকসিন লবো ভেকচিনিতে যায় চলো ভেকচিনিতে যায় কথা ছবিখনৰ প্ৰযোজক হয় মই একচুৱেলি চুটি কথা ছবিখনৰ মাজেৰে আমি সমাজৰ ধৰক নাৰীৰ শিক্ষা তাৰপিছত গ্ৰাম্য জীৱনৰ কিছুমান পাৰিবাৰিক কণ্ডল টকা পইচাৰ অভাৱ আৰু তাতকৈও ডাঙৰ কথাটো হৈছে ভেকচিনৰ ওপৰত সজাগতাৰ আমি এটা মাধ্যম হিচাপে এই চুটি ছবিখনি প্ৰস্তুত কৰিছোঁ চলো ভেকচিনিতে যায় এই চুটি কথা ছবিখন আচলতে এখন কমেডি হয় ইয়াত মানে ভৰপূৰ মনোৰঞ্জন আছে আৰু সকলোৱে এই চিনেমাখন যাতে উপভোগ কৰে ৰাইজৰ মাজত যাতে বিপুল মৰম আৰু আশীৰ্বাদ লাভ কৰে আপোনালোকে যাতে মানে এই কথা চুটি কথা ছবিখনি যাতে ৰাইজৰ মাজত প্ৰচাৰৰ বাবে আমাক সহায় কৰে এইখিনিকে কৈ ধন্যবাদৰে মই সামৰি মাৰিছোঁ মই চলো ভেকচিনিতে যায় এই কথা ছবিখনৰ জৰিয়তে ৰাইজক ভেকচিনৰ প্ৰতি সজাগতাৰ লগতে যিজন আমাৰ চহৰ অঞ্চলৰ আজিকালি ছোৱালীবিলাক লেখাপৰা কৰ মনোযোগ নিদিয়ে বা পিতৃ মাতৃয়ে তেওঁলোকক গুৰুত্ব নিদিয়ে যে ছোৱালী বুলি কাৰণে গুৰুত্ব নিদিয়ে যাৰ ফলত সিয়াত আৰু তৃতীয় কথা হ'ল যে যিটো আমাৰ হিন্দু মুছলিমৰ যিটো আমাৰ মিলন সেই জগতে কিছু মই এটা ৰাইজক মেছেজ দিব বিচাৰিছোঁ এইখিনি আৰু হয় যদি তেনেকৈ এতিয়া ৰাইজে যদি আঁকোৱালি ল'ব ৰাইজৰ উৎসাহ পালে নিশ্চয় মই আৰু তেনেকৈ লিখিম আৰু ভাল ভাল ইয়াতকৈ হয়তো মই লিখিম বা চৰকাৰে তেনেকুৱা যদি মোক কিবা এটা মই পাওঁ ইয়াৰ জড়িত সুবিধা মই নিশ্চয় এইটো হেৰি কৰিম আগবাঢ়িম আৰু এইটো পাব আপোনাৰ হেৰি গকুলনাথ বঙাইগাঁও ইউটিউব চেনেলত চাৰ্চ কৰিলে পাই যাব এইটো মোৰ চেনেলটোৰ নাম গকুলনাথ বঙাইগাঁও আজি ৰিয়ন ফিল্মছৰ বেনাৰত যিখন চিনেমা ভেকচিনিতে যায় খুব সুন্দৰ অভিনয় হৈছে সকলোৰে আৰু আমাৰ বঙাইগাঁও অঞ্চলৰে এই অভিনেতা অভিনেত্ৰীসকল আৰু লগতে পৰিচালকৰ যিটো চিন্তাধাৰা সেইটো অতি মানে উৎসাহজনক কাৰণ তাত আমি তিনিটা বস্তু দেখিবলৈ পাইছোঁ মানে যিটো সজাগতা আমাৰ এটা হৈছে ভেকচিন নিদিয়ে বিশেষকৈ আমাৰ চৰ অঞ্চলবিলাকত যিটো আমাৰ মাইনৰিটি সম্প্ৰদায় তেওঁলোকৰ মাজত এই বস্তুটো আছে যে আমি ভেকচিন কিয় দিব লাগে বেমাৰ এনেকুৱা ধৰণৰ কোনো বেমাৰ নাই এই বস্তুটো তাত মানে প্ৰকাশ কৰা হৈছে আৰু সেইটোৰ যোগেদি এটা সজাগতা নিশ্চয় আহিব বুলি ভাবোঁ আৰু তাৰপিছতে দুই নম্বৰ হৈছে এই সৰু ল'ৰা ছোৱালীবিলাকক
স্কুলত তেওঁলোকে দিব নিবিচাৰে আৰু বিশেষকৈ ছোৱালীৰ ক্ষেত্ৰত মানে এটা এনেকুৱা এটা ধাৰণা আছে ছোৱালীক কিয় পঢ়ুৱাব লাগে, যাৰ ফলত আমাৰ সেই সমাজখন এটা অনগ্ৰহতাত ভুগি আছে, গতিকে তেওঁলোকে আগবাঢ়িব পৰা নাই। গতিকে এইটো এটা দ্বিতীয়। আৰু তিনি নম্বৰটো আমি দেখিছোঁ তাত যে তাত এজন ৰাভা লোক, লগতে আমাৰ অসমীয়া আৰু যিটো আমাৰ কালচাৰ, আমি হিন্দু মুছলমানৰ আমাৰ ভেদাভেদ নাই, আমি একেলগে বহি পেলাই আমাৰ বুজনি দি পেলাই সকলোৱে মিলিজুলি একেখন মঞ্চতে যে আমি আছোঁ, এই তিনিটা ধৰণৰ আমি বস্তু তাত দেখিবলৈ পাইছোঁ। গতিকে এইটো এটা খুব ভাল পদক্ষেপ আৰু মই ভাবোঁ ৰাইজৰ মাজত এই কথা ছবিখনে, চুটি ছবিখনে নিশ্চয় জনপ্ৰিয়তা অৰ্জন কৰিব। আৰু ৰিয়ন ফিল্মছৰ দ্বাৰা যিখিনি আৰু গকুলনাথৰ পৰিচালনাত তেখেতে বহু বছৰ ধৰি এই ধৰণৰ কামবিলাকত লাগি থাকে, গতিকে আমি আশা ৰাখিছোঁ তেওঁৰ এই প্ৰচেষ্টা সফল হ'ব আৰু আগলৈ আগবাঢ়ি যাব।